নমস্কাৰ ইবেছলা ইউটিউব চেনেলৰ এটা ফ্রেছ ভিডিঅ'লৈকে মই জয়তি গুলদা সকলোকে স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত আমি গুৱাহাটী ইউনিভাৰ্চিটিয়ে অলপতে দিয়া এখন লেটেষ্ট নটিফিকেশ্যনৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো, য'ত ছাত্ৰ ছাত্ৰীসকলক বহুত নীতি নিৰ্দেশনাসমূহ দিয়া হৈছে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, যিখন নটিফিকেশ্যন আছে নটিফিকেশ্যনখন ডাউনলোড কৰিবৰ বাবে আমি পোনপ্ৰথমতে যাম গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটটোলৈকে। এতিয়া মই আপোনালোকৰ লগত লৈ আহিছোঁ অফিচিয়েল ৱেবছাইটটোলৈকে। এতিয়া চাওক, ইয়াত আপোনালোকৰ ইম্পৰ্টেণ্ট নটিফিকেশ্যন বুলি আহি গৈছে, এক্সামিনেশ্যন নটিচ। এইখন আমি ডাউনলোড কৰিলোঁ। ইয়াত লিখিছে IIUMS অৰ জিঅ' পৰ্টেল হয়, এইটো ৰিমেইন অ'পেন ফৰ এক্সামিনেশ্যন ফৰ্ম ফিল আপ কাৰেকশ্যন এপ্ৰুভেল এটচেট্ৰা আপ টু 22nd of May 2021। আচলতে এইখন আমি এতিয়া ডাউনলোড কৰি লওঁ। ডাউনলোড কৰাৰ পিছত ইয়াত কি কৈছে আমি সেইটো চাম। অ'কে, এইখন আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল নটিফিকেশ্যনখন। ইয়াত লিখিছে চাওক, এই যি ডেট আছে ডেটটো চাওক, ডেটটো আজি অৰ্থাৎ 14 মে'ত দিছে। ইয়াত কি লিখিছে চাওক, ইট ইজ নটিফাইড ফৰ অল কনচাৰ্ণ ডেট দ্য IIUMS পৰ্টেল উইল ৰিমেইন অ'পেন ফৰ দ্য ফলোয়িং পাৰ্পজ আপ টু 22nd of May 2021। ইয়াত এইটো দিছে, অৰ্থাৎ কোৱা হৈছে যে 22 মে'লৈকে আপোনালোকৰ তলত যোনকেইটা পইণ্ট দিছে, এই চাৰিটা পইণ্ট দিছে, এই চাৰিটা পইণ্টৰ কাম কৰিবৰ বাবে আপোনালোকৰ যি জিঅ' পৰ্টেলটো অ'পেন হৈ আছে, খোলা হৈ আছে। আপোনালোকে আপোনালোকৰ যিসমূহ কাৰেকশ্যন আছে বা তলত যিকেইটা পইণ্ট দিছে, পইণ্টকেইটাৰ যি যদি কিবা কাম বাকী আছে তেতিয়াহ'লে কৰিব পাৰিব। এতিয়া চাওক, প্ৰথমতে দিয়া হৈছে ফৰ ফিলিং আপ লেফ্ট আউট ফ্ৰম ফৰ এনি এক্সামিনেশ্যন টু বি হেল্ড ফ্ৰম দ্য মান্থ অফ জুন 2021। অৰ্থাৎ যদিহে কোনোবাই এক্সাম ফৰ্ম ফিল আপ কৰিব ৰৈ গৈছিলে তেতিয়াহ'লে তেওঁলোকে ফৰ্ম ফিল আপসমূহ কৰিব পাৰে। ইয়াৰ ওপৰত মই ভিডিঅ' বনাইছোঁ, কেনেকৈ কৰিব লাগে চাই ল'ব এবাৰ। তাৰপিছত দুই নম্বৰতে আছে ফৰ এনি কাইণ্ড অফ কাৰেকশ্যন ইন দ্য এক্সামিনেশ্যন ফৰ্ম। অৰ্থাৎ যদিহে আপোনালোকৰ যি ফৰ্ম ফিল আপ কৰিছিলে আগতে তাত যদি কিবা কাৰেকশ্যন কৰিব ৰৈ গ'ল তেতিয়াহ'লে সেই আপোনালোকে কাৰেকশ্যনসমূহ কৰিব পাৰিব। তাৰপিছত আছে ফৰ অনলাইন অ'পেন বুক এক্সামিনেশ্যন কাৰেকশ্যন অফ মোবাইল নম্বৰ্ছ ফৰ অবটেইনিং OTP SMS টু ডাউনলোড আপলোড দ্য কুৱেশ্যন পেপাৰ এনচাৰস্ক্ৰিপ্ট ইফ ৰিকুৱাৰ্ড। অৰ্থাৎ আপোনালোকৰ যি মোবাইল নম্বৰ আছে, মোবাইল নম্বৰটো কেনেকৈ এডিট কৰিব লাগে মই তাৰ ওপৰত ভিডিঅ' বনাইছোঁ। ইয়াত কৈছে যে অ'পেন বুক এক্সাম এক্সামিনেশ্যনৰ কাৰণে আপোনালোকৰ যি মোবাইল নম্বৰ আছে যদি সেই ফুল আছে তেতিয়াহ'লে আপোনালোকে চেঞ্জ কৰিব পাৰে, আৰু ইমেইল আইডিটো ইয়াত লিখা নাই যদিও ইমেইল আইডিটো আপোনালোকে চেঞ্জ কৰিব পাৰিব। মই ভিডিঅ' বনাইছোঁ, যদি সেইটো চোৱা নাই আকৌ এবাৰ কৈছোঁ, ভিডিঅ'টো চাই ল'ব, খুব ইম্পৰ্টেণ্ট কেনেকৈ চেঞ্জ কৰিব লাগে মই ষ্টেপ বাই ষ্টেপ দেখাই দিছিলোঁ, আই বটনত আহি আছে, এবাৰ চেক কৰি ল'ব। তাৰপিছত কৈছে যে কলেজবিলাকৰ কাৰণে 4 নম্বৰটো, যে যদিহে যি নতুনকৈ এক্সাম ফৰ্ম ফিল আপ কৰিব বা কোনোবাই যদি এডিট কৰে সেই ফৰ্মসমূহ কলেজে এপ্ৰুভ কৰিব পাৰিব 22 মে'ৰ আগতে। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল। মই আগতেই কৈছিলোঁ আপোনালোকৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগিব আৰু আপলোড কৰিব লাগিব এনচাৰ স্ক্ৰিপ্টসমূহ। গতিকে 3 নম্বৰ পইণ্টটোৰ পৰা আপোনালোকে সেই কথাটো গম পালে। গতিকে আপোনালোকৰ যদি মোবাইল নম্বৰ চেঞ্জ কৰা নাই এতিয়ালৈকে, চেঞ্জ কৰি লওক। ভিডিঅ' মই বনাইছোঁ, ইবাদছালা ইউটিউব চেনেলত আছে, আপোনালোকে চাব পাৰিব। গতিকে ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব, যদি ভিডিঅ'টো বেয়া পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো ডিছলাইক কৰিব, প্ৰব্লেম একো নাই। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আহিবলগীয়া যোনবিলাক ভিডিঅ' হ'ব খুব ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। যদিহে ভাবে কিবা ফুল ইনফৰ্মেশ্যন বা নক'ব লগা কথা ক'লে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।